কমপ্লিমেন্ট কি হোৱাট ইজ কমপ্লিমেন্ট কমপ্লিমেন্ট বুলিলে আমি কি বুজো বাক্য এটাত কমপ্লিমেন্ট থাকিলে আমি কেনেকৈ চিনাক্ত কৰিম এই বিষয়ে মই আজি তোমালোকক ধুনীয়াকৈ বুজাই দিম তো সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ লৈছোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা নিশ্চয় বুজিব পাৰিবা তো কমপ্লিমেন্ট মানে হ'ল পৰিপূৰক কাৰ পৰিপূৰক সাবজেক্টৰ পৰিপূৰক তো যিয়ে বাক্য এটা সম্পূৰ্ণ কৰে যাৰ অবিহনে বাক্য এটা আনকমপ্লিট হৈ থাকে হেই হৈছে পৰিপূৰক নিশ্চয় বুজিব পাৰিছে তো কেইটামান আমি উদাহৰণ ল'ম তেতিয়া নিশ্চয় বুজি পাবা যে ইয়াতে মই লিখিলোঁ ৰহন ইজ তো বাক্যটো সম্পূৰ্ণ হোৱা নাই যেতিয়া মই এইফালে কিবা এটা ৱাৰ্ড লিখিম ধৰা ৰহন ইজ এ ষ্টুডেণ্ট ৰহন ইজ এ ষ্টুডেণ্ট তাৰমানে কি বুজি পালোঁ যে এই ষ্টুডেণ্ট দিয়াৰ লগে লগে আমাৰ চেণ্টেন্সটো কমপ্লিট হৈ গ'ল তো কমপ্লিমেণ্ট মানে আমি বুজি পালোঁ যিয়ে বাক্যটো সম্পূৰ্ণ কৰে আকৌ কৈ দিছোঁ যে লিংকিং ভাৰ্বৰ পিছত যিটো ৱাৰ্ড থাকে লিংকিং ভাৰ্ব কোনবিলাক এম ইজ আৰ ৱাজ আৰ এইবিলাক হৈছে লিংকিং ভাৰ্বৰ পিছত যিখিনি অংশ পাম এইটো আমি কমপ্লিমেণ্ট বুলি বুজি পাব লাগিব এতিয়া লক্ষ্য কৰা যে ৰহন ইজ এ ষ্টুডেণ্ট এই ষ্টুডেণ্ট মানে কাক বুজাইছে ৰহনক বুজাইছে ৰহন মানে হৈছে এই ষ্টুডেণ্ট আকৌ ষ্টুডেণ্ট মানে হৈছে ৰহন তো নিশ্চয় বুজিব পাৰিছে যে ছাবজেক্টৰে পৰিপূৰক ছাবজেক্টৰে কথা কোৱা হৈছে ছাবজেক্টকে নিৰ্দেশ কৰা হৈছে আমি ষ্টুডেণ্ট কোৱাৰ লগে লগে কাক বুজি পাম যে ৰহনক বুজি পাম তাৰমানে আমি কি বুজি পালোঁ যে ছাবজেক্ট মানে হৈছে ষ্টুডেণ্ট মানে হৈছে ৰহন তো ছাবজেক্টৰে হৈছে পৰিপূৰক এইটো হৈছে কমপ্লিমেণ্ট হি ইজ বাক্যটো কমপ্লিট নহ'ল যেতিয়া মই লিখি দিম ইয়াতে হি ইজ এ প্লেয়াৰ এই বাক্যটোলৈ লক্ষ্য কৰা হি ইজ এ প্লেয়াৰ এই প্লেয়াৰ মানে কাক নিৰ্দেশ কৰিলে এই প্লেয়াৰ মানে তেওঁক নিৰ্দেশ কৰিলে কাক তেওঁক আকৌ তেওঁ মানে এই প্লেয়াৰ মানে তেওঁ ডেট মিনছ একেটা বস্তুৱেই হয় এই দুটা চিমিলাৰ এইটোৱে ইয়াক নিৰ্দেশ কৰিলে সিয়ে ইয়াক নিৰ্দেশ কৰিলে ডেট মিনছ পৰিপূৰক মানে হৈছে কমপ্লিমেণ্ট হিৰ পৰিপূৰক হৈছে এই প্লেয়াৰ আকৌ এই প্লেয়াৰ মানে আমি সেই বুজি পালোঁ নিশ্চয় ডট ক্লিয়াৰ হৈছে আকৌ দেখে ইয়াতে এটা লিংকিং ভাৰ্ব আছে লিংকিং ভাৰ্বৰ পিছৰখিনি হৈছে কমপ্লিমেণ্ট তো নিশ্চয় ডট ক্লিয়াৰ হৈছে এইটো হৈছে লিংকিং ভাৰ্বৰ পিছত কমপ্লিমেণ্ট এতিয়া মই আকৌ কেইটামান চেণ্টেন্স লিখিছোঁ ধৰা মাই ফাদাৰ ইজ ইয়াতে লিখিছোঁ বাক্যটো কমপ্লিট নহয় এতিয়া আমি বাক্যটো কমপ্লিট কৰাৰ কাৰণে ইয়াতে এটা ৱাৰ্ড লিখিব লাগিব ধৰা যে মাই ফাদাৰ ইজ এ ফাৰ্মাৰ লিখি দিলোঁ মোৰ দেউতা এজন খেতিয়ক যেতিয়া এই ফাৰ্মাৰটো লিখি দিলোঁ তেতিয়া বাক্যটো কি হৈ গ'ল কমপ্লিট হৈ গ'ল তো কি বুজি পালা যে এই ফাৰ্মাৰ মানে কাক বুজাইছে মাই ফাদাৰ মোৰ দেউতাক বুজাইছে মাই ফাদাৰটো হৈছে ছাবজেক্ট মাই ফাদাৰ মানে হৈছে ফাৰ্মাৰৰ কথা কৈছে আকৌ ফাৰ্মাৰ মানে কাক বুজাইছে মাই ফাদাৰক বুজাইছে ডেট মিনছ ছাবজেক্টৰে হৈছে পৰিপূৰক এয়াই হৈছে কমপ্লিমেণ্ট আকৌ মই এটা কথা কৈ দিছোঁ অবজেক্টটো কি আছিলে যে অবজেক্টটো আছিলে ছাবজেক্টৰ লগত টোটেলি পৃথক ছাবজেক্টটো বেলেগ অবজেক্টটো বেলেগ কিন্তু ইয়াতে ছাবজেক্টৰে কথা কোৱা হৈছে তো এইটো হৈছে কমপ্লিমেণ্ট তো মনত ৰাখিবলৈ চেষ্টা কৰিবা যে কমপ্লিমেণ্টটো বেলেগ বস্তু অবজেক্টটো বেলেগ বস্তু অবজেক্টটো হৈছিলে যে ছাবজেক্টটোৰ লগত পৃথক ছাবজেক্টটো বেলেগ অবজেক্টটো বেলেগ কিন্তু ইয়াত ছাবজেক্টৰে কোনো এটা কথা কোৱা হৈছে ছাবজেক্টকে নিৰ্দেশ কৰা হৈছে এইটো হৈছে কমপ্লিমেণ্ট আকৌ এটা চেণ্টেন্স লক্ষ্য কৰা ৰাতুল হেজ এ বাইক এই চেণ্টেন্সটোলৈ লক্ষ্য কৰা ৰাতুল হেজ এ বাইক তোমালোকে এই বাইকটো এইটো কমপ্লিমেণ্ট ক'বা নে অবজেক্ট ক'বা কৈছে ইয়াতে এই বাইকটো লক্ষ্য কৰা এই বাইক মানে বাইকৰ কথা কোৱা হৈছেতো বাইক আৰু ৰাতুল এই দুটা বস্তু বেলেগ তো ইয়াতে এইটো কমপ্লিমেণ্ট হ'ব নোৱাৰে তেতিয়াহ'লে এইটো কি হ'ব ৰাতুল বেলেগ বাইক বেলেগ চ' এইটো কি হৈ যাব অবজেক্ট হৈ যাব কি হৈ যাব অবজেক্ট কাৰণ ৰাতুলৰ কথা কোৱা হোৱা নাই বাইকটো বেলেগ বস্তু হয় কোনো বস্তুক নিৰ্দেশ কৰিছে আকৌ যদি মই লিখোঁ যে ৰাতুল ইজ এ গুড বয় ৰাতুল ইজ এ গুড বয় তেতিয়া তোমালোকে এই গুড বয় যে কোৱা হৈছে এইটো কাৰ কথা কোৱা হৈছে ৰাতুলৰ কথা কোৱা হৈছে চ' ইয়াত এই গুড বয় এইটো হৈ যাব কমপ্লিমেণ্ট এইটো আকৌ অবজেক্ট নহ'ব কাৰণ
গুড বয় ভাল ল'ৰা কাৰ কথা কোৱা হৈছে ৰাতুলৰ কথা কোৱা হৈছে তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে যে ছাবজেক্টকে যদি বুজাই নিৰ্দেশ কৰে সেইটো হৈছে কমপ্লিমেণ্ট আকৌ কমপ্লিমেণ্ট দুই টাইপৰ হ'ব পাৰে মই কৈ দিছোঁ এটা হৈছে ছাবজেক্ট কমপ্লিমেণ্ট আৰু এটা হৈছে অবজেক্ট কমপ্লিমেণ্ট এতিয়া ছাবজেক্ট কমপ্লিমেণ্ট কোনবিলাক অবজেক্ট কমপ্লিমেণ্ট কোনবিলাক নিশ্চয় ডাউট ক্লিয়াৰ হৈ যাব ইয়াতে লক্ষ্য কৰা এই ষ্টুডেণ্ট ৰহন ইজ এ ষ্টুডেণ্ট ইয়াতে এই ষ্টুডেণ্ট কথাটো কাক উল্লেখ কৰিছে ডাইৰেক্টলি ৰহন মানে ছাবজেক্টক উল্লেখ কৰিছে ডেট মিনছ এইটো হ'ব ছাবজেক্ট কমপ্লিমেণ্ট আকৌ হি ইজ এ প্লেয়াৰ এই প্লেয়াৰ মানে কাক নিৰ্দেশ কৰিছে হি মানে তেওঁক নিৰ্দেশ কৰিছে চ' ইয়াত এইটো হৈ যাব ছাবজেক্ট কমপ্লিমেণ্ট মাই ফাদাৰ ইজ এ ফাৰ্মাৰ এই চেণ্টেন্সটোত লক্ষ্য কৰা এই ফাৰ্মাৰ মানে কাক নিৰ্দেশ কৰিছে মাই ফাদাৰ ছাবজেক্টটোক নিৰ্দেশ কৰিছে চ' এইটো হৈ যাব ছাবজেক্ট কমপ্লিমেণ্ট আকৌ ৰাতুল ইজ এ গুড বয় এই গুড বয় মানে কাক কোৱা হৈছে ৰাতুলক কোৱা হৈছে সেইকাৰণে ইয়াতে এই গুড বয়টো হৈ যাব ছাবজেক্ট কমপ্লিমেণ্ট এতিয়া অবজেক্ট কমপ্লিমেণ্টটো আমি কেনেকৈ চিনাক্ত কৰোঁ জাষ্ট তোমালোকে লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা এতিয়া দুটা চেণ্টেন্স শিকিছোঁ তোমালোকে লক্ষ্য কৰা দে মেড মি কেপ্টেইন এই চেণ্টেন্সটোক লক্ষ্য কৰা দে মেড মি মেড মানে বনাইছিলে মক বনাইছিলে দে মেড মি সিহঁতে মক বনাইছিলে কি বনাইছিলে কেপ্টেইন বনাইছিলে ইয়াতে লক্ষ্য কৰা মিটো হৈ যাব অবজেক্ট কি হ'ব অবজেক্ট কাৰণ সিহঁত আৰু মই বেলেগ বস্তু হয় সেইকাৰণে এইটো অবজেক্ট হৈ যাব আকৌ কৈ দিছোঁ অবজেক্টটো আগত কি থাকিব ভাৰ্ব থাকে কোনো লিংকিং ভাৰ্ব নাথাকে ইয়াতে লক্ষ্য কৰা দে মেড মি সিহঁতে মক বনাইছিলে কাক বনাইছিলে মক বনাইছিলে তো মক বনাইছিলে এইটো হৈ যাব অবজেক্ট আকৌ ইয়াতে লক্ষ্য কৰা কেপ্টেইন বনাইছিলে কি বনাইছিলে দলপতি কেপ্টেইন বনাইছিলে চ' ইয়াত কেপ্টেইনটো যে বনাইছিলে কেপ্টেইনটো কাক বনাইছিলে যে মক বনাইছিলে তো মোৰ লগত কেপ্টেইনটোৰ কি আছে সম্পৰ্ক আছে মই মানে কেপ্টেইন মানে মই চ' ইয়াত কেপ্টেইনটো হৈ যাব কমপ্লিমেণ্ট আকৌ মিটো যিহেতু অবজেক্ট তো এইটো হৈ যাব অবজেক্ট কমপ্লিমেণ্ট নিশ্চয় বুজি কৰিছা তো আকৌ মই এটা চেণ্টেন্স লিখিছোঁ লক্ষ্য কৰা উই ইনভাইটেড হিম দ্য চিফ গেষ্ট এই চেণ্টেন্সলৈ লক্ষ্য কৰা উই ইনভাইটেড হিম দ্য চিফ গেষ্ট মানে চিফ গেষ্ট হিচাপে তেওঁক আমি কি কৰিছোঁ ইনভাইট কৰিছোঁ তো এই বাক্যটোলৈ লক্ষ্য কৰা ইনভাইটেড কৰিছোঁ কাক কৰিছোঁ তেওঁক কৰিছোঁ এইটো হ'ব অবজেক্ট আকৌ চিফ গেষ্ট মানে কাৰ কথা কৈছে তেওঁৰ কথা কোৱা হৈছে তো তেওঁৰ কথা যিহেতু কোৱা হৈছে এইটো হৈ যাব কমপ্লিমেণ্ট কাৰণ হিৰ লগত চিফ গেষ্টৰ মিল আছে কাৰণ হি মানে চিফ গেষ্ট মানে হিম তো এতিয়া এইটো যিহেতু কমপ্লিমেণ্ট হৈ গ'ল তো এইটো আকৌ যেতিয়া অবজেক্ট এইটো হৈ গ'ল অবজেক্ট কমপ্লিমেণ্ট তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে তো ইয়াতে আকৌ লক্ষ্য কৰা যে অবজেক্টৰ আগত কি আছে কোনো লিংকিং ভাৰ্ব নাই প্ৰিন্সিপল ভাৰ্ব এটা আছে দে ফাউণ্ড হিম ইণ্টেলিজেণ্ট ইয়াতে লক্ষ্য কৰা দে এইটো হ'ল ছাবজেক্ট ফাউণ্ড পাইছিল হিম তেওঁক সিহঁতে পাইছিল কাক পাইছিল তেওঁক পাইছিল এইটো হৈ গ'ল অবজেক্ট আৰু এই অবজেক্টটো কি হ'ব এইটো হ'ব ইনডাইৰেক্ট অবজেক্ট কিয়নো এইটো কাক বুলি সম্বোধন কৰিছে আকৌ ইণ্টেলিজেণ্ট বুদ্ধি হওক সিহঁতে তেওঁক পাইছিল বুদ্ধি হওক তো ইয়াতে লক্ষ্য কৰা ইণ্টেলিজেণ্ট এইটো গ'ল কমপ্লিমেণ্ট এইটো কি হ'ল কমপ্লিমেণ্ট আকৌ হিম মানে ইণ্টেলিজেণ্ট ইয়াতে লক্ষ্য কৰা হিম মানে হৈছে ইণ্টেলিজেণ্ট আকৌ ইণ্টেলিজেণ্ট মানে হৈছে হিম তো এই দুটাৰ লগত কানেক্টেড আছে হিম মানে ইণ্টেলিজেণ্ট মানে হিম তো ইয়াতে লক্ষ্য কৰা ইণ্টেলিজেণ্টটো হৈছে কমপ্লিমেণ্ট আকৌ হিমটো হৈছে অবজেক্ট চ' ইয়াত ইণ্টেলিজেণ্ট হৈ যাব অবজেক্ট কমপ্লিমেণ্ট তো যেতিয়া অবজেক্টকে ডাইৰেক্ট নিৰ্দেশ কৰে যেতিয়া অবজেক্টৰে পৰিপূৰক হয় তেতিয়া এইটো কি হৈ যায় অবজেক্ট কমপ্লিমেণ্ট আকৌ যেতিয়া ছাবজেক্টৰে পৰিপূৰক হয় তেতিয়া হৈ যায় এইটো ছাবজেক্ট কমপ্লিমেণ্ট তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে তো ষ্টুডেণ্টছ আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ